চক, আমি আজি খনামুখৰ বিভিন্ন প্ৰাথমিকত আমি যাম, আৰু যিসকল ব্যক্তিৰ লগত মোৰ ইমান দিনে ঘনিষ্ঠতা সম্পৰ্ক আছে আৰু আমাৰ হৈ কাম কৰিছিলে, সেইখিনিৰ লগত অলৰেডি কথা পতা হৈছে, আৰু বিগত সময়ত তেনেকৈ তেখেতলোকক আমি বিজেপিলৈ আনিব পাৰোঁ, দায়িত্ব দিব পাৰোঁ, সেইখিনি লৈ পেলাই আৰু কেনেধৰণে তপন গগৈ ডাঙৰীয়াক আমি বহু ভোটত খনামুখক লিড দিব পাৰোঁ, সেইটো চিন্তা চৰ্চাৰে আজি ইয়াত অহা হৈছে। যথেষ্ট ভাল পৰিৱেশ, আৰু সেই পৰিৱেশটো আমি আৰু কেনেকৈ ভাল কৰিব পাৰোঁ সেইটোৱে চেষ্টা কৰিছোঁ।